জাতিৰ বাবে অমৃতময় সুৰসুধাৰ বিস্ময়কৰ মহাপ্ৰাণ সেই সংগীত নক্ষত্ৰ জুবিন গাৰ্গ অমৰ যাত্ৰালৈ সহস্ৰ প্ৰণিপাত। জুবিন দা উভতি আহিছে। উশাহবোৰ কেতিয়াবা ছুটি হয় অৰ্ধশায়িত আকাশৰ কলাত। নীলবৰণৰ হংস এটাই প্ৰেমিক তৰাক সধে, তোমাৰ খবৰ কেনে? এমুঠি তৰাৰ টোপনি ভাঙিব খোজা সুবৰ্ণ সূৰ্য এটা থপলিয়াই আহে। আকাশ ফৰকাল হয়, এন্ধাৰবোৰ আঁতৰি আহে, তৰাবোৰ ৰদ হয়। ৰদৰ ফুল ফুলে এপাহ, ৰদে বৰষুণে তিয়ায়। ৰদ কাচলি শৈশৱ কৈশোৰ, তেওঁ দি আহে তেওঁ সাগৰীয় সংশয় মাতে, উতনোৱা যৌৱনে আবিৰ খেলে। নিয়ৰৰে সিক্ত তেওঁৰ দুচকুত, শতাব্দীৰ ফাকু কৰি হানে। সপ্তপৰ্ণ সুৰৰ নিজান ঘাটত তেওঁ কিজানি শুই আছেহি এতিয়া। নজগাবা, এইমাত্ৰ যেন সাৰ পাব, জোনাকী পৰৰ জোনাকী কাৰেঙত। ৰুদ্ৰযজ্ঞৰ পুৰোহিতৰ মন্ত্ৰোচ্চাৰণত এইমাত্ৰ সাৰ পাব তেওঁ। বকুল তলৰ শংখৰ মাতত জুবিন দা হ'ব খোজা এটি বাঁহীৰ মাতত। কীবৰ্ডৰ আঙুলিৰে তানপুৰাৰ ঐক্যতান পৰশত ভোৰতালৰ লয় লাখ হ'ব খোজা জাতিৰ প্ৰাণত। শুভ্ৰতাৰ বৈজয়ন্তী আৰি তেওঁ ঘৰমুৱা হৈছে, শুভ্ৰ নিচানবোৰ খৰবৰৰ মধুচত উৰিছে। এইবাৰ দীপাৱলী আগতীয়াকৈ আহিছে, এচমকা পোহৰৰ বিজুলী হৈ তেওঁ যে উভতি আহিছে। গানবোৰ চি উঠিছে, ঢোল ভালকৈ বাবিও ঢুলীয়া। মুকুতিৰ বৰ চোতালত আয়তী উৰুলিৰে বনগীত এফাঁকিকে গা। সৌৱা চোৱা পদূলিত কলপুলিৰ নিচানবোৰ উৰিছে। সমলয়ত জি উঠিছে অনাদিকালৰ স্বৰলিপি, তেওঁ যে উভতি আহিছে। আহানা আকণ্ঠ পান কৰোঁ সুৰ অমৃত গৰ্ভা। ধন্যবাদ।